ৰাজ্যত বৃদ্ধি পাইছে 2 লক্ষাধিক ভোটাৰ। সংখ্যালঘু অধ্যুষিত সমষ্টিয়ে বাঢ়িছে ভোটাৰৰ সংখ্যা। খসৰা ভোটাৰ তালিকাত উদ্বেগজনক তথ্য। ঠিকেই, সংখ্যালঘু অধ্যুষিত অধিকাংশ সমষ্টিতেই বৃদ্ধি পাইছে ভোটাৰৰ সংখ্যা। আটাইতকৈ ভোটাৰৰ সংখ্যা বৃদ্ধি হৈছে মানকাছৰত। মানকাছত বৃদ্ধি হৈছে 2883 জন ভোটাৰ। পশ্চিম গোৱালপাৰাত ভোটাৰ সংখ্যা বৃদ্ধি হৈছেগৈ 1883 জন। দক্ষিণ হালমাৰাত 1773 জন। পূব গোৱালপাৰাত 1470 জন। লাহৰীঘাটত 1104 জন। কিন্তু ইয়াৰ বিপৰীতে ভোটাৰ হ্ৰাস পাইছে উজনি অসমৰ বহুকেইটা সমষ্টিত। টিয়কত হ্ৰাস পাইছে 322 জন ভোটাৰ। মাহমৰাত হ্ৰাস পাইছে 218 জন। যোৰহাটত হ্ৰাস 57 জন ভোটাৰ। পূৰ্বৰ তুলনাত 2 লাখতকৈ অধিক ভোটাৰ বৃদ্ধি পাইছে অসমত। বৰ্তমান ভোটাৰৰ সংখ্যা হৈছেগৈ 2,14,16,487 জন। অৰ্থাৎ 2 লক্ষাধিক নতুন ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিব 2019ৰ লোকসভা নিৰ্বাচনত। কিন্তু অকল সংখ্যালঘু অধ্যুষিত সমষ্টিতে ভোটাৰ বৃদ্ধি হোৱাক লৈ বিভিন্ন মহলত চলিছে চৰ্চা। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।